নমস্কাৰ ওয়েলকাম টু ব্লিছ 7 টিউটোৰিয়েল মই একচুয়ালি ট্ৰেভেল ভিডিঅ'জ বনাও আৰু তাতে মোৰ এজন সাবস্ক্ৰাইবাৰে ৰিকুৱেষ্ট কৰিলে যে মই মোবাইল ভিডিঅ' এডিটিংৰ ওপৰত এটা ভিডিঅ' বনাবৰ কাৰণে এক টিউটোৰিয়েল ভিডিঅ' আৰু এটো মোৰ ফাৰ্ষ্ট টিউটোৰিয়েল ভিডিঅ' হয় আপোনালোকে চাই পেলাই জনাব কি ভাল পাইছে আৰু কি বেয়া পাইছে তলত কমেন্ট কৰি পেলাই এতিয়া ভিডিঅ' এডিটিং কৰিবৰ কাৰণে আমাক এটা এপ লাগিলে এতিয়া আমি কোনটো এপ লম আমি এডিট কৰিবৰ কাৰণে আৰু সেই এপটোত আমি সেই সকলোখিনি আমাক ফিচাৰ্সও লাগে আৰু তাতে আমাক ফ্ৰীত লাগে তো তাৰ কাৰণে মই বহুতো এপ মানে মই ইউজ কৰি চালো both Android আৰু iOS ডিভাইসৰ কাৰণে এতিয়া ফাইনালি মানে মই এটা এপ পালো যোনটো হয় পাৱাৰ ডাইৰেক্টৰ বুলি সেই এপটোত আমি লাইক সকলোখিনি আমাক যিখিনি নৰ্মেল আমাক ফিচাৰ্স লাগে ন সব ফিচাৰ্স আছে আৰু আমি ধুনিয়াকে লাইক হেতুত এডিট কৰি ফাইনাল আমি এটা HD ভিডিঅ' আউটপুট পাম তো বলক স্টাৰ্ট কৰো এটো হৈছে পাৱাৰ ডাইৰেক্টৰ এপটো তাত আমি প্ৰজেক্টৰ নাম এটা দিম আৰু স্ক্ৰিন ৰেশিঅ'টো সিলেক্ট কৰি লম তাৰপিছত আমাৰ যিকেইটা ভিডিঅ' ফুটেজ আছে সেইকেইটা সিলেক্ট কৰি প্লাই টাইমলাইনত এড কৰি লম যদি ভিডিঅ' কিটা হাই কোৱালিটিৰ হয় তেতিয়া হলে সেই এনেকুৱা এটা মেছেজ পপ আপ কৰিব পাৰে যোনটো আপোনালোকে কনভাৰ্ট কৰি লব পাৰে বা অৰিজিনেলটো এড কৰিব পাৰে ভিডিঅ'টো ক্লিক কৰি আমি তাৰ সিকোয়েন্সটো আগা পিছাকৈ আমি চেঞ্জ কৰিব পাৰো তাৰপিছত আহি গল ট্ৰিমিং যদি আমাৰ ভিডিঅ'টোত কিবা অদৰকাৰী দৃশ্য আছে সেইখিনি পাৰ্ট আমি সিলেক্ট কৰি স্প্লিট কৰি পেলাই আমি ডিলিট কৰি দিব পাৰো এতিয়া আমি ব্যাকগ্ৰাউণ্ড মিউজিক এড কৰিম ব্যাকগ্ৰাউণ্ড মিউজিক এড কৰোতে চাব যাতে হে মিউজিকটো যাতে কপিৰাইটেড নহয় মিউজিকটো টাইমলাইনত এড কৰাৰ পাছত আমি ভিডিও টাইমৰ লগত হে মিউজিকটো সিঙ্ক কৰি দিম তাৰ পাছত অডিও কনফিগাৰেচনত গৈ পেলাই আমি হে ভিডিওৰ সাউণ্ডটো কমাই দিম যাতে আমাৰ অকল খালি মিউজিকৰ সাউণ্ডটো আহে এতিয়া লেফট সাইডৰ পৰা 3 নম্বৰ বটনটো ক্লিক কৰি পেলাই আমি এন্ড ক্ৰেডিটছ এড কৰি লম তাত আমাক যি বস্তু নালাগে সেইখিনি ডিলিট কৰি যি লাগে সেইখিনিত আমি এডিট কৰি ললে হ'ল এই লিখা টেক্সটখিনিৰো আমি সেটিংস চেঞ্জ কৰিব পাৰো যেনে তাৰ ফন্ট ষ্টাইল চেঞ্জ কৰিব পাৰো ফন্ট কালাৰ চেঞ্জ কৰিব পাৰো বোল্ড ইটালিক হেবিলাক কৰিব পাৰো শ্যাডো লগাব পাৰো আৰু কিবা কিবি হেবিলাক ধেৰ মানে আমি কৰি লব পাৰো হেবিলাক আমাক যেনকাকে লাগে হে ইচ্ছা মতে আমি কৰি ললে হ'ল আৰু ব্যাকগ্ৰাউণ্ড মিউজিকটো ক্লিক কৰি প্লাই অডিও কনফিগাৰেচনত গৈ প্লাই ফেড আউট কৰি দিলে হ'ল ভিডিও ট্ৰানজিশনৰ কাৰণে দুটা মাজৰ ভিডিও যোনটো গ্যাপ থাকে তাত ক্লিক কৰি এই লিষ্টৰ পৰা এটা ট্ৰানজিশন লৈ পেলাই এড কৰি দিলে হ'ল এয়া বিভিন্ন ধৰণৰ ফিল্টাৰো আমি হে ভিডিওত আমাৰ এড কৰিব পাৰো তাৰ কাষতে এডজাষ্টমেন্ট আছে এডজাষ্টমেন্টত ক্লিক কৰি পেলাই আমি ব্ৰাইটনেছ কন্ট্ৰাষ্ট হিউ স্যাচুৰেচন শাৰ্পনেছ এইখিনিও আমি এডজাষ্ট কৰিব পাৰো ইয়া আমি এড কৰিম টাইটেল যেনেকৈ আমি ক্ৰেডিটছ এড কৰিছিলো ঠিক তেনেকৈ আমি টাইটেলটো এড কৰি দিম টাইটেলৰ নাম এটা দি দিম আৰু লগতে তাৰ যিখিনি সেটিংস আমি চেঞ্জ কৰিব লাগে সেই হিচাপত আমি চেঞ্জ কৰি ইয়াত আমি দিব পাৰো লাষ্টৰ ফালে এটা থ্যাংক ইউ মেছেজও এড কৰি দিব পাৰো যেনেকৈ আমি টাইটেল এড কৰিলো এতিয়া ৰাইট সাইডৰ সেটিংস বটনটো ক্লিক কৰি সেটিংস ক্লিক কৰিলে এই স্ক্ৰিনখন ওলাব ইয়াত আমি ইমেজ ডিউৰেচন ইমেজ এফেক্ট হে ট্ৰানজিশন বিলাক যে আমি যে দিছিলো দুটাৰ ভিডিওৰ মাজত হেবিলাক আমি সেটিংস চেঞ্জ কৰিব পাৰো টপ পোষ্ট বটনটো ক্লিক কৰিলে ভিডিও এক্সপোৰ্ট হয় ইয়াত আমি গ্যালাৰীটো সেভ কৰিব পাৰো নহলে আমি ডাইৰেক্টলি ফেসবুক বা ইউটিউবতো আমি শেয়াৰ কৰিব পাৰো ইয়াত 4K সাপোৰ্টও দিয়ে কিন্তু তাৰ কাৰণে আমি পে কৰিব লাগিব এতিয়া আমি ভিডিওটো HD 720p তে আমি এক্সপোৰ্ট কৰিম যোনটো সাফিশিয়েন্ট হয় এটো হল প্ৰডিউস সেটিংস তাত আমি বিট ৰেটটো বেটাৰ কোৱালিটি দিম আৰু ফ্ৰেম ৰেটটো 60 30 আৰু 24 ৰ মাজত তিনটা ডিফাৰেন্স আছে 30 টো মই ৰেকমেন্ড নকৰো বাট 24 তে নৰমালি ভিডিও বিলাক এক্সপোৰ্ট কৰে কিন্তু মই ৰেকমেন্ড কৰো 60 আৰু যোনটো আপোনাক দেখাম এতিয়া ডিফাৰেন্সটো কেনেকুৱা হয় প্ৰথমতে 24 fps চাই লওঁ ভিডিওটো ধৰিব পাৰিছে চাগে ইমান স্মুথ হোৱা নাই তাৰ কাৰণে মই 60 fps প্ৰিফাৰ কৰো এতিয়া চাওঁ আহক 60 fps ত I'm alone, I'm a broken home. I gave you all the bricks that I own and know. I'm living
letting go. I'm breaking these walls down, breaking these walls down. If you want adventure, then fly to home. But if you wanna travel, then go alone. Yeah, what's the use if I never know? Yeah, if you're gonna leave, I'ma let you go. I'm tired of the pain. এইটোৱে আছিল এটা শৰ্ট ভিডিঅ' টিউটৰিয়েল অন মোবাইল ভিডিঅ' এডিটিং আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে কিবা যদি ডাউট আছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব মই আপোনালোকক ৰিপ্লাই দিম আৰু নেক্সট ভিডিঅ' কি বনাব লাগে সেইটো কমেণ্ট কৰি জনাব কিবা যদি আপোনালোকে বিচাৰিছে যে মই এইটো ওপৰত মানে মই এটা টিউটৰিয়েল বনাম তো মই নিশ্চয় বনাম কমেণ্ট কৰি জনাব আৰু এটা কথা কওঁ এতিয়াতো আমি লকডাউন পিৰিয়ডত আছোঁ এতিয়া সকলো চাগে ঘৰতে আছে আৰু বৰ খাই আছে হয়নে নহয় তেতিয়াহ'লে আপোনালোকে নিজৰ কিবা হবিজ নিজৰ ইণ্টাৰেষ্টৰ ওপৰত কিবা কাম কৰক আৰু কিবা কিবি এনেকৈ যিহৰ ওপৰত ইণ্টাৰেষ্ট হয় তাৰ ওপৰত কিবা এটা আপোনালোকে কৰক আপোনালোকে নিজেও ভাল পাব অ'কে তেতিয়াহ'লে চি ইউ বাই টাটা সাবস্ক্রাইব কৰক আৰু নটিফিকেশন বেলটো বজাওক ৰেগুলাৰ আপডেটছ পাবৰ কাৰণে